नमस्कार आपुनि साबले आरम्भ करिसे टीएनएल न्यूज आरु ए मुहूर्तर एटा गुरुत्वपूर्ण खबर होइते स्टुडिओत मय अस्मिता आज राज्यबासीर बाबे अतिकय गुरुत्वपूर्ण दिन कियनो काइलै होइसे 30 नवेम्बर 30 नवेम्बरे होइसे अन्तिमतु तारिख माटी बारी सम्पर्कीय समस्या समाधानर बाबे आवेदन करार अन्तिमतु तारिख होइसे 30 नवेम्बर गतिके हातत आसे मात्र 24 घंटार भितरते आपुनि करिब लागिब आवेदन माटी बारी सम्पर्कीय जिकोनो समस्यार बाबे गतिके आपुनि देरी नकरिब हातत आसे मात्र 24 घंटा गतिके आजिर दिनटोए अतिकय गुरुत्वपूर्ण दिन समूह राज्यबासीर बाबे जिहेतु 24 घंटार भितरत आपुनि पठाब लागिब आवेदन माटी बारी समस्या सम्पर्कीय जिकोनो समस्या समाधान करिबले आपुनि जि आवेदन करिब लागिब हे आवेदनर अन्तिमतु तारिख धार्य करिसे सरकारे 30 नवेम्बर 2021 आरु काइलै जिहेतु 30 नवेम्बर गतिके काइलै होइसे अन्तिमतु दिन गतिके आजिर भितरते आपुनि दाखिल करक आपुनार आवेदन आमि जनाइ गैछो एइ मुहूर्तर हे गुरुत्वपूर्ण खबरटो কাইলৈ 30 নৱেম্বৰ ৰাজ্যবাসীৰ বাবে আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ দিন মাটি বাৰী সমস্যা সম্পৰ্কীয় আবেদনৰ অন্তিমটো দিন শীঘ্ৰে কৰক মাটি বাৰী সমস্যা সম্পৰ্কীয় আবেদন যিহেতু কাইলৈ অন্তিমটো দিন অনলাইন আবেদনৰ আমি জনাই গৈছোঁ সমদৰ্শকক যে ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা ৱেবছাইট basundhara.assam.gov.in যোগেদি আপুনি কৰক অনলাইন আবেদন অথবা চক্র বিষয়ৰ কাৰ্যালয়ত কৰক আবেদন মিছন বসুন্ধৰা পৰ্টেলৰ অধীনত হাঙুৰি লোৱা হ'ব মাটি বাৰী সমস্যা আমি জনাই আছো সমদৰ্শকক যিহেতু আজি দিনটো অতিকৈ গুৰুত্বপূৰ্ণ দিন সমূহ ৰাজ্যবাসীৰ বাবে কিয়নো কাইলৈ হৈছে 30 নৱেম্বৰ 2021 আৰু 30 নৱেম্বৰে হৈছে অন্তিমটো তাৰিখ মাটি বাৰী সম্পৰ্কীয় সমস্যা সমাধানৰ বাবে আবেদন কৰাৰ বাবে কাইলৈ দিনটো হৈছে অন্তিমটো দিন হাতত আছে মাত্ৰ 24 ঘণ্টা আৰু তাৰ বাবে ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা মিছন বসুন্ধৰা নামে এটা পৰ্টেল যিটো পৰ্টেলে সামৰি ল'ব আপোনাৰ মাটি বাৰী সমস্যাৰ সকলোখিনি সমস্যা সামৰি ল'ব সেই পৰ্টেলটোৱে আৰু সেই পৰ্টেলটোত আপোনাৰ সমস্যাসমূহ দাখিল কৰিবলৈ আপুনি অনলাইন যোগে আপুনি আবেদন কৰিব লাগিব তাৰ বাবে ৰাজ্য চৰকাৰে মুকলি কৰিছে এটা ৱেবছাইট basundhara.assam.gov.in নামেৰে এটা ৱেবছাইট মুকলি কৰিছে যিটো ৱেবছাইটৰ যোগেদি আপুনি অনলাইন আবেদন কৰিব পাৰিব আমি পুনৰবাৰ জনাই গৈছো ৱেবছাইটটো হৈছে basundhara.assam.gov.in আৰু যদিহে আপুনি অনলাইন আবেদন কৰোঁতে সমস্যা সন্মুখীন হৈছে তেন্তে আপুনি চক্র বিষয়ার কার্যালয়ত গৈ আপুনি আবেদন কৰিব পাৰিব তাৰ বাবে হাতত আছে মাত্ৰ 24 ঘণ্টা গতিকে আজিৰ দিনটো অতিকৈ গুৰুত্বপূৰ্ণ দিন সমূহ ৰাজ্যবাসীৰ বাবে দেৰি নকৰিব 24 ঘণ্টাৰ ভিতৰতে আপুনি আবেদন কৰক আপোনাৰ মাটি বাৰী সম্পৰ্কীয় আবেদনৰ বাবে যিহেতু কাইলৈ হৈছে অন্তিমটো তাৰিখ ৰাজ্য চৰকাৰে এটা তাৰিখ নিৰ্ধাৰণ কৰিছে 30 নৱেম্বৰ 2021 হৈছে অন্তিমটো তাৰিখ গতিকে কাইলৈৰ ভিতৰত আপুনি দাখিল কৰিব লাগিব আপোনাৰ আবেদন আমি জনাই গৈছো সমদৰ্শকক যদিহে আপোনাৰ মাটি বাৰী কিবা সমস্যা আছে সেইসমূহ আপুনি সমাধান কৰিবলৈ আজি 24 ঘণ্টাৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব আজিৰ দিনটো অতিকৈ গুৰুত্বপূৰ্ণ দিন সমূহ ৰাজ্যবাসীৰ বাবে